বিজেপিয়ে কেনেদৰে ৰাজনীতি কৰে সিয়া হিমন্ত বিশ্ব শর্মাৰ মতামতৰ ওপৰত ভিত্তি নকৰে। অসম জাতীয় পৰিষদে কেনেধৰণে ৰাজনীতি কৰে, কেনেধৰণে ৰণকৌশল কৰে, সেইটো হিমন্ত বিশ্ব শর্মাৰ মতামতৰ ওপৰত নিৰ্ভৰ কৰি অসম জাতীয় পৰিষদে নকৰে। আমাৰ নিজস্ব সংবিধান আছে, আমাৰ ৰণনীতি আছে, সেই অনুসৰিহে আমি আগবাঢ়িম। আমাৰ নিজস্ব সংবিধান আছে, নিজস্ব কৌশল আছে, নিজস্ব ৰণনীতি আছে, সেইমতে আমি আমাৰ কাম কৰি আছো। আজি চন্দ্ৰপ্ৰভা শইকীয়ানী প্ৰেক্ষাগৃহত অসম জাতীয় পৰিষদৰ এখন যোগদান কাৰ্যসূচীত এই মন্তব্য কৰে দলটোৰ কাৰ্যকৰী সভাপতি কবীন্দ্ৰ ডেকাই। লগতে ডেকাই বিজেপিক সমালোচনা কৰি কয় যে বিজেপিয়ে অসম চুক্তি নস্যাত কৰিছে, অসমৰ প্ৰতি দায়বদ্ধতা নাই বিজেপিৰ। আনহাতে অসম জাতীয় পৰিষদৰ যোগদান কাৰ্যসূচীত উপস্থিত থাকে দলটোৰ সম্পাদক বাণী দাস। দাসে কয় যে অসম জাতীয় পৰিষদৰ জন্মৰ উদ্দেশ্য কেৱল কা আন্দোলনেই নহয়, বিজেপি চৰকাৰ অহাৰ পাছত জনতাৰ আভ্যন্তৰীণ জুইকুৰাৰ বহিঃপ্ৰকাশ ঘটাৰ একমাত্ৰ উপায় হ'ল অসম জাতীয় পৰিষদ। কাৰণ জনতাই বহু আশাৰে বিজেপিক শাসনলৈ আনিছিল, কিন্তু বিজেপিয়ে জাতিধ্বংসী কাৰ দ্বাৰা জনতাক বিশ্বাসঘাতকতা কৰিছে। গতিকে বিজেপিয়ে বিভেদ বিচৰাৰ পৰিৱৰ্তে অসম জাতীয় পৰিষদে বিচাৰে একতা। ইফালে প্ৰকৃত অসমীয়াৰ সংজ্ঞাৰ সন্দৰ্ভত কবীন্দ্ৰ ডেকাই কয় যে 1971 চনৰ আগত অহা যিসকল লোকে অসমীয়া ভাষা সংস্কৃতিৰ লগত একাত্ম হৈ পৰিছে তেওঁলোককে অসমীয়া বুলি গণ্য কৰা হ'ব। গতিকে বহুতে এই সন্দৰ্ভত বিভ্ৰান্তিৰ সৃষ্টি কৰিছে। 1951 চনটো কেৱল অসম চুক্তিৰ নিৰ্ধাৰণৰ ক্ষেত্ৰতহে ব্যৱহাৰ কৰা হৈছে। আনহাতে ৰাইজৰ দলৰ লগত মিত্ৰতা সম্পৰ্কত কবীন্দ্ৰ ডেকাই কয় যে কেৱল ৰাইজৰ দলেই নহয় বিভিন্ন দল উপদলৰ লগত মিত্ৰতাৰ কথা চলি আছে। আগন্তুক বিধানসভা নিৰ্বাচন দুটা দলৰ লগত হ'ব, এটা ৰাষ্ট্ৰীয়তাবাদী শক্তি, আনটো আঞ্চলিকতাবাদী শক্তি। এইবাৰ আঞ্চলিকতাবাদী শক্তিৰে চৰকাৰ হ'ব বুলি দাবী কৰে কবীন্দ্ৰ ডেকাই। লগতে কবীন্দ্ৰ ডেকাই ছয় জনগোষ্ঠীৰ জনজাতিকৰণ অতুল বৰাৰ সন্দৰ্ভতো মন্তব্য কৰে। উল্লেখ্য যে আজিৰ এই যোগদান কাৰ্যসূচীত অসম জাতীয় পৰিষদৰ বিভিন্ন নেতৃবৰ্গৰ উপস্থিতিত প্ৰায় 40 জন লোকে দলটোত যোগদান কৰে। অসম জাতীয় পৰিষদে কেনেধৰণে ৰাজনীতি কৰে, কেনেধৰণে ৰণকৌশল কৰে, সেইটো হিমন্ত বিশ্ব শর্মার মতামতের উপর নির্ভর করে অসম জাতীয় পরিষদে নকরে। আমার নিজস্ব সংবিধান আছে, নিজস্ব কৌশল আছে, নিজস্ব রণনীতি আছে, সেইমতে আমি আমার কাম করে আছো। মিত্রতা সম্পর্কে আমার অকল রাইজর দল বলেই নয়, এ এস ডি সি আর কেবাটাও আঞ্চলিক রাজনৈতিক দলের উপদলের ইতিমধ্যে আমার আলোচনা চলি আছে আর আশা করা হয়েছে অতি সোনকালে এই কাম সম্পূর্ণ হব। আর মই এই কথা স্পষ্টভাৱে কৈছো যে আগন্তুক অসম বিধানসভাৰ নিৰ্বাচন দুটা শক্তিৰ মাজত হ'ব, এটা ৰাষ্ট্ৰীয়তাবাদী শক্তি আৰু আনটো হ'ল আঞ্চলিকতাবাদী শক্তি। আৰু আশা কৰা হৈছে আৰু এই কথাই ৰাইজে প্ৰতিয়ন কৰিছে ৰাইজে যে আঞ্চলিক শক্তিৰে এইবাৰ জয় লাভ হ'ব আৰু অসম বিধানসভাৰ অসম জাতীয় পৰিষদৰ নেতৃত্বৰ এখন সুস্থ সবল আৰু সুন্দৰ স্বাভিমানী অসম স্বাভিমানী চৰকাৰ এখন গঠন হ'ব। আজিও জনজাতিকরণ করা নাই, এই কথা অসমৰ সকলোৱে জানে, ভারতবর্ষৰ মানুহেও জানে, কিন্তু বিজেপি দল বুলি নহয়, ভারতবর্ষৰ দিল্লীৰ পৰা যিসকল নেতা আহিব ইয়াত আহি তেওঁলোকে হকে বিহকে আবুল তাবুল কিছুমান কথা কৈ ইয়াৰ পৰা তেওঁলোকে ঘূৰি যায়। গতিকে এইটো আমাৰ বাবে অত্যন্ত দুখ আৰু পৰিতাপৰ বিষয়। তেওঁলোক যদি কলা পতাকা দেখুৱাৰ যোগ্য, অসমৰ যে কলা পতাকা দেখুৱাৰ কাৰণে অসমৰ ৰাজ্যক তেওঁলোকে বিশ্বাসঘাতকতা কৰিছে, অসমৰ ৰাইজৰ স্বাভিমানক তেওঁলোকে ধ্বংস কৰিছে, কা আন্দোলনত তেওঁলোকে আন্দোলন কৰিছে, আন্দোলন কৰি 5 জন শ্বহীদ কৰিছে, শ্বহীদ কৰাৰ পিছত সেই কাক তেওঁলোকে সমৰ্থন কৰি সংসদত অসমৰ সেই শ্বহীদসকলকে নহয় অসমৰ 3.5 কোটি মানুহক তেওঁলোকে অপমান কৰিছে, বিশ্বাসঘাতকতা কৰিছে, গতিকে এজন বিশ্বাসঘাতকৰ মুখত এইবোৰ কথা হ'ব নাপায়। ৰঙা পতাকা দেখুৱাই তেওঁলোকে ৰঙা পতাকা দেখাই নাই, কাৰণ অতুল বৰাই কোনোদিনে আন্দোলন কৰা নাই। ৰঙা পতাকাৰ অৰ্থ হ'ল বিপ্লৱ, তেওঁ বিপ্লৱ কি ভালকৈ নাজানে সুধি চাব, হোৱাট ইজ কল ৰিভলিউশ্যন তেওঁ এবাৰ সুধি চাব, আৰু যদি নাজানে কবীন্দ্ৰ ডেকাৰ পৰা শিক্ষা ল'বলৈ ক'ব হোৱাট ইজ ৰিভলিউশ্যন আই নো। কেমেৰা পাৰ্চন ৰঞ্জিতৰ সৈতে মুন্মী বৰা, ৰিচ টাইম।